नमस्कार বন্ধু বান্ধৱী সকল অসম চৰকাৰে ইতিমধ্যে ইয়াৰ পূৰ্বে এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টৰ পদ মুকলি কৰিছিল কিন্তু কিছুমান কাৰণবশতঃ কাৰণে ৰিক্ৰুটমেণ্টটো বন্ধ কৰি থৈছিলে সো আজি 22 মাৰ্চৰ পৰা এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্ট ৰিক্ৰুটমেণ্ট পুনৰ ৰিঅপেন কৰিলেগে সো বন্ধু বান্ধৱী সকল ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে কাষতে থকা ছাবস্ক্ৰাইব বটনটোত ক্লিক কৰিব যাতে মোৰ সকলো আপডেট আপোনালোকে সোনকালে পাই যাব। हेलो फ्रेंड्स, मैं विपिन रविदास और मोर कम्पिटर लाइफ चेनेल।